সামাজিক মাধ্যমত গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য প্ৰতাপজ্যোতি সন্দিকৈ পোষ্ট কাৰ্যকাল শেষ হবলৈ 25 দিন থাকোঁতে নতুন উপাচাৰ্য নিযুক্তি দিয়াক লৈ অসন্তুষ্টি গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্যৰ দায়িত্ব জীৱনৰ সমগ্ৰ সাধনাৰ প্ৰাপ্তি আছিল বুলি মন্তব্য কৰিছে প্ৰতাপজ্যোতি সন্দিকৈ মই আঁতৰি যাবলৈ সাজু হৈছোঁ জীৱনে মোক নিৰ্মোহ হবলৈ শিকাইছে বুলিও সামাজিক মাধ্যমত উল্লেখ কৰিলে প্ৰতাপজ্যোতি সন্দিকৈ আমি পুনৰবাৰ উল্লেখ কৰিছোঁ শেহতীয়াকৈ যিহেতু গুৱাহাটী বিশ্ববিদ্যালয়ৰ নতুন উপাচাৰ্য হিচাপে ডক্টৰ ননিগোপাল মহন্তক নিযুক্তি দিয়া হৈছে আৰু আগৰ যিগৰাকী উপাচাৰ্য আছিল প্ৰতাপজ্যোতি সন্দিকৈ প্ৰতাপজ্যোতি সন্দিকৈ এক পোষ্ট দিছে যে কাৰ্যকাল শেষ হবলৈ 25 দিন থাকোঁতেই নতুন উপাচাৰ্য নিযুক্তি দিয়াক লৈ তেখেতে কিছু অসন্তুষ্টি ব্যক্ত কৰিছে সামাজিক মাধ্যমত গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্যৰ দায়িত্ব জীৱনৰ সমগ্ৰ সাধনাৰ প্ৰাপ্তি আছিল বুলিও মন্তব্য প্ৰতাপজ্যোতি সন্দিকৈ কাৰণ 25 দিন যিহেতু অৱসৰৰ বাবে এতিয়াও 25 দিন সময় আছে তেনে থকাৰ অৱস্থাত সেই দিন বাকী থকা অৱস্থাত নতুনকৈ উপাচাৰ্য যিটো নিযুক্তি দিয়া হৈছিল ডক্টৰ ননিগোপাল মহন্তক আৰু তাকে লৈ সেই কিছু অসন্তুষ্টি ব্যক্ত কৰিছে পূৰ্বৰ যিগৰাকী উপাচাৰ্য আছিল প্ৰতাপজ্যোতি সন্দিকৈ এই মুহূৰ্তত ফোন লাইনত আমাৰ সাংবাদিক পাৰ্থপ্ৰতিম বৰুৱাৰ সৈতে সংযোগ স্থাপন কৰিছোঁ পাৰ্থ আচলতে কিছু বিতৰ্কৰ মাজত সোমাই পৰিছে সমগ্ৰ বিষয়টো কাৰণ পূৰ্বৰ যিগৰাকী প্ৰতাপজ্যোতি সন্দিকৈ তেখেতে নিজৰ অসন্তুষ্টি ব্যক্ত কৰিছে সামাজিক মাধ্যমত আচলতে কথাটো কি বা ঘটনাটো কি পাৰ্থ চাওক যদি এখন বিশ্ববিদ্যালয় আৰু বৰ্তমান দুজন উপাচাৰ্য ৰাজ্যৰ শৈক্ষিক খণ্ডত এক প্ৰকাৰ কাহিনীও নঘটা এক নাভুত নাচুত ঘটনাই সংঘটিত হৈছে বুলি যে এখন বিশ্ববিদ্যালয়ত বৰ্তমান মুহূৰ্ততো দুগৰাকীকৈ উপাচাৰ্য আছে আৰু মূল কথাটো হ'ল যে সন্মানীয় যিগৰাকী উপাচাৰ্য প্ৰতাপজ্যোতি সন্দিকৈ তেখেতৰ কাৰ্যকাল শেষ হ'বলৈ 25 দিন বাকী আছিল অর্থাৎ আজি তারিখের পর যদি চাই তেখেতর কার্যকাল বর্তমানেও চলি আছে তেখেতে এতিয়া নিজের দায়িত্ব সমাপন করে আছে আর তার মাজতেই হঠাৎই ননিগোপাল মহন্ত ডাঙরিয়াক তেখেতক উপাচার্যর দরে দায়িত্ব প্রদান করা হল লগেলগে শপথ গ্রহণও করা হল এক কথা যদি আপনি চাবলে যায় এখন বিশ্ববিদ্যালয় আর বর্তমান মুহূর্তে দুগৰাকী উপাচার্য আর তারে কালি এই গোটেই ঘটনায় আসলে সকলকে হতবাক করেছে বা হতচকিত করেছে কিয় এগারী উপাচার্যর সম্মানীয় উপাচার্যর কার্যকাল থকার অবস্থাতেই প্রায় 25 দিন থকার অবস্থাতেই এনে ধরনের এগারী নিযুক্তি দি পেলায় তেখেতক লগেলগে শপথ গ্রহণ করা হল সেই লো আসলতে সকলকে সকল হতবাক হয়ে পড়ছে সকল স্তম্ভিত হয়ে পড়ছে আর ইয়ার লগেলগে যদি আপনি চাবলে যায় যে গুৱাহাটী বিশ্ববিদ্যালয়ের যিগৰাকী পঞ্জীয়ক সেই পঞ্জীয়ক গৰাকী এখন প্রেস বিজ্ঞপ্তি জারি করেছে যে 14 তারিখে ননিগোপাল মহন্তই তেখেতে নিজের দায়িত্বভার গ্রহণ করব আর 13 তারিখে প্ৰতাপজ্যোতি সন্দিকৈ তেখেতে নিজৰ কাৰ্যকাল শেষ কৰিব অৰ্থাৎ তেখেতৰ কাৰ্যকাল শেষ হবলৈ আৰু মাজত মাত্ৰ 7টা দিন থাকিবই 20 তাৰিখেহে তেখেতৰ কাৰ্যকাল শেষ হব কিন্তু তাৰ পূৰ্বেই 13 তাৰিখে আচলতে তেখেতে দায়িত্বভাৰ এৰিব লাগিব এই গোটেই ঘটনাটোৱে আচলতে সকলোকে হতচকিত কৰিছে আৰু সমগ্ৰ ব্যৱস্থাটোকে আচলতে যিখিনি পৰম্পৰা আছিল পূৰ্বৰ যি পৰম্পৰা আছিল সেই পৰম্পৰা ভংগ কৰি গোটেই ঘটনাটো এক বিতৰ্কৰ মাজত সোমাই পৰিছে হয় পাৰ্থপতি বৰুৱা এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আৰু সকলোৱে আচলতে এতিয়াও এক কথা অস্পষ্ট কাৰণ এতিয়াও যিহেতু প্ৰতাপজ্যোতি সন্দিকৈ আছে উপাচাৰ্যৰ দায়িত্ব তাৰ পিছতেই ডক্টৰ ননিগোপাল মহন্তক শপত বাক্য পাঠ কৰোৱা হৈ সেই বাতৰিও আমি আপোনালোকক দেখাইছিলোঁ গতিকে এখন বিশ্ববিদ্যালয়ত বৰ্তমান সময়ত দুগৰাকী উপাচাৰ্যৰ কেৱল ইমানেই নহয় আমাৰ সাংবাদিকগৰাকীয়ে উল্লেখ কৰিছে যে 14 তাৰিখে ডক্টৰ ননিগোপাল মহন্তক সকলো দায়িত্ব অৰ্পণ কৰা যাব 13 তাৰিখে পূৰ্বৰ যিগৰাকী আছিলে প্ৰতাপজ্যোতি সন্দিকৈ তেখেতে নিজৰ দায়িত্ব সামৰি গতিকে কাৰ্যকাল শেষ নোহোৱাৰ পূৰ্বে 7টা দিন থকাৰ অৱস্থাত তেখেতে নিজৰ দায়িত্ব সমাপন বা এৰিব লাগিব গতিকে এই কথাক লৈ যথেষ্ট বিতৰ্কৰ মাজত সোমাই পৰিছে গুৱাহাটী বিশ্ববিদ্যালয় আমি পুনৰবাৰ উল্লেখ কৰিছোঁ যিগৰাকী উপাচাৰ্য আছিল প্ৰতাপজ্যোতি সন্দিকৈ তেখেতে সামাজিক মাধ্যমত এটা পোষ্ট দিয়াৰ পিছতেই সমগ্ৰ বিষয়টোক লৈ কিন্তু প্ৰতিক্ৰিয়াৰ সৃষ্টি নোহোৱা নহয় যে কিহৰ বাবে এগৰাকী উপাচাৰ্যৰ কাৰ্যকাল থকাৰ পিছতো কিহৰ বাবে ইমান সোনকালে বা ইমান আচলতে তৎপৰতাৰে আন এগৰাকী ডক্টৰ ননিগোপাল মহন্তক শপত বাক্য পাঠ কৰোৱা হ'ল বা নিযুক্তি দিয়া হ'ল উপাচাৰ্য হিচাপে।